Hello everyone, welcome back to my YouTube channel. I am Josie Bra apnalok mo channel lo punorbar swagatam janaisu. Agar hokolok bhale ase moi jao eta birthday party tale. Birthday party bole nohoy aro birthday tale jao. Nonot nisina hoy aro. So amar bondhu bondhu nise bondhur mane bondhur bhoniak su. Usorte ghor beshi dur nohoy. To birthday khabole jao. तो बर्थडे खावले जावले मैं भाभी से जी लाल साड़ी पहन के जाएंगे हम लाल साड़ी विथ ब्लैक ब्लाउज सो साड़ी कौन मैं अपने मुकर ना कौन वैसे कंफर्टेबल लग मौय हरी पिंडी वैसे भाल पाऊं तो हरी पिंडी जावले भाभी सो ये कौन देखिए बोले ढूंढने हैं होय होल मतलब टाइम होल किन्हीं वस्तु का होल से So, we are ready. Hungry. After my birthday, ghar log pam karn mohte aro video sira bano bano. Ekdam direct birthday ghar banam de. Mummy's swallowing it. Huh? Poriba. Hi, Tikli. Hey, name to kiri seno? Hey, name to kiri seno? Jiumanuni. What are you doing? I'm going to go. I'm going to go. Do you want to go? Do I'm going to go to the house. I'm going to go to the house.
Kill a table, eh? Where you got along? Keep a la tush. আমার বার্থডে পার্টি হ খাই হ গল আমি এটা ওলাইছো ঘরে যাবলে তুমি অকমান খাইছিলে না পোলাও অকমান খালা নি বার্থডে পার্টি কি বইডা কে খাইছিলে না মাটি আনিলা বড় নানিল না গক লয় আনে নি লুকো বার্থডে অকমান পিছ লয় আনিলা না না আনিলা মানে কিছু কোডা নি সুমকে নি সাখরা না কবা তোমায় গুটি গিদাই আনিছো তুমি খেলি বলে দেখা আনিছো কত কেক আনিছো কেক নাই আনা নহয় কেক আনিলে নি দেখাই দেতাও কেক নাই আনা লোক ঘর পা কেক নি নিয়ে নহয় করে লোক কোনে কানি বলু কাকল লোক ঘর পা কেক নাই লোক ঘর মানুবে কান্দিব নহয় কেক কানিব এ আমা বউ না বউ বুঝি আছেন তোমাকে দেখাই ওকে বউ বউ জুগু জুগু মগু জুগু জুগু বউ আকো বলে জায়গা আছে না বসে বলে পানী খাজি আছিলে যে আজি ফাকুৱা খেলিছিলে আমি আজি আহিলোঁ হস্পিটেলে কালি তাৰমানে তাইৰ দাঁত বিষ আছিলে পুৰা এই নকবা দাঁত বিষ মই বোলে কষ্ট পাইছোঁ এনেকৈ বুলি কৈছে আৰু তাৰ আজি লগালগ লৈ আহিলোঁ পৰা ভালেই হ'ল সোনকালে আনিলোঁ তাইৰ দাঁত এটাটো আধা ভাগিলে আৰু মানে খাৰে খাই ভাঙিলে আৰু ফুটা হৈ গৈছে মানে তোৰ এইটো ডক্টৰে কৈছে ৰুট কেনেল কৰাব লাগিব কাৰণ তাইৰটো দাঁত 10 বছৰলৈকে মানে যেনে তেনে ৰাখিব লাগিব বুলি কৈছে আৰু দাঁত নগজে যেতিয়া অঁ চালে তো এতিয়া তাৰপৰা আকৌ আগৰখিনি আকৌ ফ্লৰাইড ট্ৰিটমেণ্ট কৰিব লাগিব বুলি কৈছে গোটেইবোৰ মৰ্টন খাই খাই চেজ কৰি দিলে পইচা গালো গৈছে এতিয়া কষ্টও হৈছে কথা কাৰণে নুশুনে নহয় চব ঢেৰ মৰ্টন খাব আজি মৰ্টন খাবা কোৱা আজি মই মৰ্টন নাখাওঁ বুলি দাঁতকেইটা দেখাই দিয়া এইবোৰ চাই এইবোৰ আগদাঁতকেইটা গ'ল গুৰিদাঁতো গ'ল গুৰিদাঁত দুটা বেয়া হৈ আছে তাই ইন্ট্ৰডাকচন হ'ল তাৰপিছত খাইলং গুটিতে গাহৰি মাংস বনাইছোঁ মানে খাইলং গুটিটো মোৰ নিজৰ ফালৰ পৰা এড কৰিছোঁ ইভাগে মানে বৰ্ণালীৰ পৰা অকণমান শিকি ল'লোঁ আৰু এইটো ষ্টাইলৰ গাহৰি মাংস তাইৰ মানে তাইৰটো অকণমান বেলেগ ষ্টাইলৰ ময়ো অকণমান বেলেগ ষ্টাইলৰ বনাইছোঁ শিকি লৈছোঁ দেখিবলৈ বহুত টেষ্টি লাগিছে দেখিয়ে মানে জিভা পানী পৰি যোৱাৰ নিচিনা হৈছে মাংসটো খাবলৈও বেছি ভালেই হ'ব চাগে দেই কেনেকুৱা দেখিছা গাহৰি ভাল লাগিছে দেখিবলৈ ভাল লাগিছে দেখিবলৈ
খাই বলে কয় মজা আছে কেন কা আছে মানো মজা আছে থ্যাংক ইউ